নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ সো আমাৰ ফাইনেল ৰিভিজন এটা সিৰিজ লৈ আনিছোঁ আপোনালোকৰ কাৰণে যিসকলে আসাম কোঅপাৰেটিভ এপেক্স বেংকৰ এক্সাম দিব লৈছে অহা 29 জুন আমাৰ এক্সাম আছে সো সকলৰ বাবে সেইটো কাৰণে মই টপ 100টা কম্পিউটাৰ এৱাৰনেছৰ কুৱেশ্যন আনিছোঁ সো আটাইকেইটা কুৱেশ্যনে বহুত ইম্পৰ্টেণ্ট হ'ব মোষ্ট ৰিপিটেড হয় বিভিন্ন ধৰণৰ এক্সামত অহা কুৱেশ্যন লৈছোঁ আহক আমি প্ৰথম কুৱেশ্যনটো আলোচনা কৰোঁ আৰু যেহেতু এপেক্স বেংকৰ এক্সাম ইংলিছতে হ'ব সেইটো কাৰণে মই কুৱেশ্যনবিলাকো ইংলিছতে লৈছোঁ আৰু অন্যান্য এক্সামৰ যিবিলাক এছপিৰেণ্ট হয় সো আপোনালোকেও কাইণ্ডলি চাব পাৰে অসম পুলিচতো কম্পিউটাৰৰ কুৱেশ্যন আহে এডিআৰিটো আহে সো আজিৰ প্ৰথম কুৱেশ্যনটো হৈছে হুইচ অফ দ্য ফলোইং হোল্ড দ্য ROM, CPU, RAM and expansion cards, hard disk, motherboard, cache memory, ne control unit. So ROM, CPU, RAM আৰু expansion card বিলাক আসলতে কোড থাকে হুদিছে বা ইয়াতে হাৰ্ড ডিস্কত থাকে নে মাদাৰবোৰ্ডত থাকে নে কানেক্ট হৈ কেছে মেমৰিত থাকে নে কন্ট্ৰোল ইউনিটত থাকে সো কাৰেক্ট এনসাৰ হ'ব আটাইবোৰ কানেক্টেড থাকে উইথ মাদাৰবোৰ্ড ওকে অপশ্যন নম্বৰ বি কাৰেক্ট হ'ব মাদাৰবোৰ্ডৰ লগত কানেক্ট ওকে হাৰ্ড ডিস্ক কি হয় আসলতে হাৰ্ড ডিস্ক এইটো সেকেন্ডাৰী মেমৰি হয় ঠিক আছে সেকেন্ডাৰী মেমৰি হয় আমাৰ হাৰ্ড ডিস্ক হৈছে সেকেন্ডাৰী মেমৰিজ হয় এইটো এটা ষ্ট'ৰেজ ডিভাইচ হয় যদি আপোনালোকক খুদে প্ৰাইমাৰী মেমৰি নে সেকেন্ডাৰী মেমৰি কুৱেশ্যন আহে ঠিক আছে ইয়াত হাৰ্ড ডিস্কত কি হয় ডাটা ষ্ট'ৰ কৰা হয় আপোনালোকে নিশ্চয় অৱগত কম্পিউটাৰ অলপ চলপ হ'লেও যিসকলে জানে ঠিক আছে যেনেকৈ অপাৰেটিং চিষ্টেম কম্পিউটাৰ যেনেকৈ আপোনালোকৰ উইণ্ড'জ XP আগতে আছে বোলে উইণ্ড'জ 10 উইণ্ড'জ 11 চ' অপাৰেটিং চিষ্টেমবিলাক ক'ত থাকে হাৰ্ড ডিস্কত থাকে ঠিক আছে যদি হাৰ্ড ডিস্ক যদি ফৰ্মেট মাৰে ডেফিনেটলি আপোনালোকৰ অপাৰেটিং চিষ্টেম ছফ্টৱেৰ ফাইলছ এইবিলাক কি হয় উৰি যায় হয়নে চ' কেছে মেমৰি কি হয় এইটো এটা এক্সট্ৰিমলি ফাষ্ট আৰু এইটো স্মল আমাৰ ভলাটাইল মেমৰি হয় ভলাটাইল দুই প্ৰকাৰৰ মেমৰি থাকে ঠিক আছে এটা হৈছে ভলাটাইল আৰু এটা হৈছে নন ভলাটাইল আৰু নন ভলাটাইলৰ মাজত পাৰ্থক্য সোধে যি ভলাটাইল কি হৈছে যি মেমৰি কি হৈছে লাইক পাৱাৰ কাৰ্ড হ'লে ভলাটাইল মেমৰিৰ পৰা যিকোনো ডাটা ৰেকৰ্ডবিলাক কি হয় গুচি যায় ঠিক আছে আৰু নন ভলাটাইলত পাৱাৰ কাৰ্ড হ'লেও ডাটাবিলাক ইয়াৰ পৰা গুচি নাযায় ঠিক আছে আমি কুৱেশ্যন পাম চ' নেক্সট কুৱেশ্যনলৈ মুভ কৰিছোঁ মই যিমান পাৰোঁ মই ইয়াতে বেলেগ এক্সপ্লেইন কৰা নাই যিহেতু ফাইনেল ৰিভিজন আছে আপোনালোকৰ এক্সাম আৰু এদিন আছে গতিকে বিশেষ আমি কুৱেশ্যন প্ৰেক্টিছ কৰিম প্ৰায় 100টা কুৱেশ্যন আছে নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য পাৰ্মানেণ্ট মেমৰি বিল্ট ইন টু ইয়'ৰ কম্পিউটাৰ কল চ' আমাক পাৰ্মানেণ্ট মেমৰি কথা সুধিছে ৰেম সুধিছে ৰম সুধিছে CPU CD-ROM কি চ' আপোনালোকে ৰেম ৰম এইবিলাকৰ ফুল ফৰ্মো জানিব লাগিব ৰম হৈছে কি ৰিড অনলি মেমৰি চ' পাৰ্মানেণ্ট মেমৰি হৈছে ৰম অ'কে ৰেম হৈছে তাৰপিছত আপোনালোকে যদি এইবিলাক কি হৈছে টেম্পৰাৰী মেমৰি হয় এইবিলাক ভলাটাইল মেমৰি সোধে দেই কুৱেশ্যন সোধে ভলাটাইল মেমৰি হয় ঠিক আছে আৰু ৰমটো হৈছে নন ভলাটাইল হয় মই মাত্ৰ আপোনালোকক কৈছিলোঁ ভলাটাইল আৰু নন ভলাটাইলৰ ৰমটো নন ভলাটাইল এইটো হৈছে ভলাটাইল ৰেমটো হৈছে ভলাটাইল CPUটো জানে আপোনালোকে CPUটোৰ কথা চেণ্ট্ৰেল প্ৰচেছিং ইউনিট হয় ইয়াৰ ফুল ফৰ্ম যদি সোধে আপোনালোকক চেণ্ট্ৰেল প্ৰচেছিং ইউনিট কম বেছি পৰিমাণে সকলোৱে জানে চেণ্ট্ৰেল প্ৰচেছিং ইউনিট অ'কে CD-ROMৰ ফুল ফৰ্মো সোধে আপোনালোকক কম্পেক্ট ডিস্ক ৰিড অনলি মেমৰি হয় ঠিক আছে কম্পেক্ট ডিস্ক ৰিড অনলি মেমৰি হয় ঠিক আছে কম্পেক্ট ডিস্ক ৰিড অনলি মেমৰি CD-ROMৰ যদি চাই অ'কে চ' কাৰেক্ট এনচাৰ ৰম হয় পাৰ্মানেণ্ট মেমৰি হয় ৰেম হৈছে সেকেন্ডাৰী মেমৰি ঠিক আছে টেম্পৰাৰী মেমৰি হয় নেক্সট কুৱেশ্যনলৈ মুভ কৰিছোঁ
Which of the following is the fastest type of computer memory? অলপ আগতে আমি পাইছিলোঁ ৰেম ৰোম কেছে মেমৰি নে হাৰ্ড ডিস্ক ফাষ্টেষ্ট টাইপ অফ কম্পিউটাৰ মেমৰি অলপ আগতে পাইছিলোঁ তো কি হ'ব কাৰেক্ট এনচাৰ হ'ব কেছে মেমৰি ইজ দ্য কাৰেক্ট অপশ্যন হ'ব অপশ্যন নম্বৰ চি কাৰেক্ট হ'ব ফাষ্টেষ্ট টাইপ অফ কম্পিউটাৰ মেমৰি হয় কেছে মেমৰি ঠিক আছে নেক্সট কুৱেশ্যনলৈ মুভ কৰিছোঁ বাকীবিলাক অলৰেডি এক্সপ্লেইন কৰিছোঁ হাৰ্ড ডিস্কৰ বিষয়ে ক'লোঁ ৰোমৰ বিষয়ে ক'লোঁ আপোনালোকক ৰেমৰ বিষয়ে ক'লোঁ চ' মই নেক্সট কুৱেশ্যনলৈ মুভ কৰিছোঁ হাউ মেনি বিটছ মেক আপ ওৱান বাইট চ' এটা বাইট হ'বলৈ কিমান বিটছ লাগে 4 বিটছ 8 বিটছ 16 বিটছ নে 32 বিটছ চ' এটা বাইট হ'বলৈ হ'লে আমাক মিনিমাম 8 বিটছ লাগে 8 বিটছ 4 বিটছক কি হয় 4 বিটছ হৈছে এ নিবিল অ'কে 4 আপোনালোকক কুৱেশ্যন সোধে কি এ নিবিল এটা নিবিল হ'বলৈ কিমান বিটছ লাগে 4 বিটছ হৈছে এটা নিবিল হ'বলৈ আপোনালোকৰ 4 বিটছ লাগে অ'কে ঠিক আছে 16 বিটছ কি হয় এটা এইটো 2 বাইটছৰে 16 বিট জড়িত হয় যিহেতু 16 বিটছ হ'লে কিমান হ'ব 2 বাইটছ হ'ব 2 বাইটছ হ'ব হয়নে 16 বিটছ হ'লে 2 বাইটছ হ'ব যিহেতু 1 বাইটছত কি হয় 8 বিটছ থাকে 32 বাইটছ হ'লে কি হয় 4 বাইট হয় 32 এনেকৈ কুৱেশ্যন হ'লে 4 বাইটছ হয় 4 বাইটছ হয় 32 বাইটছ হ'লে অ'কে যেনে আপোনালোকে IP ভাৰ্জন 4 IP ভাৰ্জন 6 IP ভাৰ্জন 4 হ'লে 32 বিটছ হয় অ'কে IP ভাৰ্জন 6 হ'লে কিমান হয় আপোনালোকে কমেণ্ট কৰিব নেক্সট কুৱেশ্যন হা এ হাফ বাইট 4 বিটছ ইজ টেকনিকেলি ন'ন এজ এ অলপ আগতে ক'লোঁ কি হয় 4 বিটছ হ'লে এ নিবিল হ'ব অ'কে নিবিল অ'কে চ' বিটছটো হৈছে কি হয় আটাইতকৈ স্মলেষ্ট ইউনিট হয় এইটো মনত ৰাখিব আটাইতকৈ যদি স্মলেষ্ট ইউনিট হয় এইটো কি বুলি কয় সেইটো বিটছ অ'কে বিটটো আটাইতকৈ স্মলেষ্ট ইউনিট হয় অ'কে অলপ আগতে আমি বাকীখিনি ক'লোঁ অ'কে কিলোবাইট কিমান হ'ব 1024 বাইটছ মিলি কিনে কিলোবাইট হয় ঠিক আছে 1024 বাইটছ মিলি কিনে কিলোবাইট হয় 1 কিলোবাইট বা আপোনালোকে ইয়াতে ধৰিব পাৰে 1024 হ'লে 8192 বিটছ হ'ব লাগিব 1 কিলোবিটত বাইটত কি হ'ব 1024 বাইটছ অৰ 8192 বিটছ অ'কে নেক্সট আমি মেগাবাইটৰ বিষয়ে পাম অ'কে কিমান মেগাবাইট হ'ব লাগিব তো 1024 KB মিলি কিলোবাইট KB মিলি কিনে কি হয় 1 মেগাবাইট হয় MB হয় MG আহিছে MB হয় ঠিক আছে 1 MB ক্লিয়াৰ নেক্সট কুৱেশ্যন মুভ কৰিছোঁ নেক্সট কুৱেশ্যন হুইচ কম্পিউটাৰ আৰ্কিটেকচাৰ component executes arithmetic and logical comparisons কোন হয় কন্ট্ৰোল ইউনিট হয় নেকি নে arithmetic logic unit ALU নে memory unit MU নে input output unit তো কারেক্ট আনসার হ'ব ALU ওকে ALU ফুল ফর্ম হবে ওকে arithmetic logic unit হয় ALU ফুল ফর্ম সো আপোনালোকক ALU বাকি কন্ট্ৰোল ইউনিট CUৰ ফুল ফর্ম হবে আপোনালোকক ওকে মেমৰি ইউনিট এইবিলাক আপোনালোকে নিশ্চয় জানে চ' মই এইটো অলপ ফাষ্ট গৈছোঁ বিকজ আমি লাষ্ট টাইমত আমি খালি টেষ্টৰ কাৰণে এইটো মই আনিছোঁ টপ 100 কুৱেশ্যন অ'কে বাকী ক'ৰবাত যদি মই এক্সপ্লেইন কৰিব লগা থাকে মই তাতে আপোনালোকক এক্সপ্লেইন কৰি দিম নেক্সট কুৱেশ্যন হুইচ ইউনিট ইজ ইউজ টু মেজাৰ দ্য স্পীড অফ মডাৰ্ণ কম্পিউটাৰ প্ৰচেছ CPU কি ইউনিট মেজাৰ কিলোবাইট গিগাবাইট জিগাহাৰ্টছ ক্ষমা কৰিব মেগাবাইট আৰু MBPS নে DPI ডট পাৰ ইঞ্চ কি হয় আমাক সুধিছে হুইচ ইউনিট ইউজ টু মেজাৰ দ্য স্পীড অফ মডাৰ্ণ কম্পিউটাৰ প্ৰচেছ তো স্পীড জোখাৰ কাৰণে আমাক কি হয় জিগাহাৰ্টছ ব্যৱহাৰ কৰা হয় অ'কে অপশ্যন নম্বৰ বি কাৰেক্ট হ'ব কিলোবাইটৰ বিষয়ে অলপ আগতে ক'লোঁ এইটো কিলোবাইট যেনেকৈ আপোনালোকে কি হয় এইটো ইউনিট ইউজ কৰে আমাৰ ডাটা ষ্ট'ৰেজ কেপাচিটি অৰ ফাইল সাইজ হয় না কিমান এক্সেণ্ড ফাইলটোৰ সাইজ কিমান হ'ব হয় না
চ' সেইটো কিহত আপোনালোকে নিশ্চয় জানে KB MB এইটো ফাইল সাইজৰ ওপৰত নিৰ্ভৰ কৰে ফাইল সাইজ KB MB MBPS ওকে MBPS টো আপোনালোকৰ কি হ'ব নেটৱৰ্ক ইন্টাৰনেট স্পীড কিমান MBPS স্পীড চলি আছে KPPS য'ত KBBS আছে BS থাকিব তাতে ইন্টাৰনেট স্পীডৰ লগত জড়িত নেটৱৰ্ক বা ইন্টাৰনেট স্পীডৰ লগত জড়িত ঠিক আছে ইন্টাৰনেট স্পীডৰ লগত জড়িত ওকে ইন্টাৰনেট স্পীড MBPS নেক্সট কোৱেশ্চন ডট পাৰ ইঞ্চ মানে কি হয় জানে ডট পাৰ ইঞ্চ যেনেকৈ লাইক আপোনালোকে প্ৰিণ্টিং বা ডিছপ্লে ৰিজলিউশ্যন ডট পাৰ ইঞ্চ বুজায় ওকে নেক্সট কোৱেশ্চন মুভ কৰিছোঁ আমাৰ হৈছে নন ভলাটাইলৰ কথা কোৱেশ্চন আহিছে মই অলপ আগত আমি ডিছকাছ কৰিছিলোঁ হুইচ অফ দ্য ফলোয়িং ইজ কনচিডাৰ এ নন ভলাটাইল মেমৰি ষ্ট'ৰেজ ডিভাইচ ৰেম কেছে মেমৰি হাৰ্ড ডিস্ক ড্ৰাইভ নে ৰেজিষ্টাৰ নন ভলাটাইল মানে কি হয় অলপ আগতে কৈছিলোঁ আপোনালোকক কৈছিলোঁ কি কাৰেণ্ট গ'লেও যদি পাৱাৰ কাট হয় তেতিয়া ডাটা হেৰাই নাযায় তো হাৰ্ড ডিস্ক ইজ দ্য কাৰেক্ট এনচাৰ অপশ্যন নাম্বাৰ সি কাৰেক্ট হ'ব ৰেম কেছে মেমৰি ৰেজিষ্টাৰ এইবিলাক চব ভলাটাইল হয় হাৰ্ড ডিস্ক আপোনালোকে যদি চাই অন্যান্য যেনেকৈ পেন ড্ৰাইভ হওক এইবিলাক কি হ'ব নন ভলাটাইল হ'ব ঠিক আছে এইবিলাক চব ভলাটাইল হয় বাকি হাৰ্ড ডিস্ক নন ভলাটাইল হয় ঠিক আছে নেক্সট কোৱেশ্চনে মুভ কৰিছোঁ মই লাইভ দিব মই অলৰেডি আপোনালোকক আপডেট কৰিছিলোঁ লাইভ দিব পৰা নাই বিকজ মই অলপ আউট অফ ষ্টেচন আছোঁ তাৰ কাৰণে লাইভটো সম্ভৱ হোৱা নাই সেইটো কাৰণে ৰেকৰ্ডেড ফৰ্মত মই দিছোঁ লাইভ দিলে বেছি অলপ আপোনালোকৰ ভাল হ'লহেঁতেন আপোনালোকে ডাইৰেক্ট আনচাৰ কৰিব পাৰিলেহেঁতেন বাট ষ্টিল এইটো আপোনালোকৰ বহুত বেনিফিট কৰিব যি মাত্ৰ এদিন আছে আমাৰ হাতত এক্সাম ওকে নেক্সট কোৱেশ্চন হুৱেৰ আৰ ডাটা এণ্ড প্ৰগ্ৰাম ষ্ট'ৰ পাৰ্মানেণ্টলি when CPU is not executing them so CPU যেতিয়া execute নকৰে ডাটাবিলাক ক'ত ষ্ট'ৰ হৈ থাকে পাৰ্মানেণ্টলি সেকেন্ডাৰী ষ্ট'ৰেজ প্ৰাইমাৰী মেমৰি কেছে মেমৰি নে কণ্ট্ৰল ইউনিট চ' কাৰেক্ট এনচাৰ হ'ব আমাৰ সেকেন্ডাৰী ষ্ট'ৰেজ কি হয় সেকেন্ডাৰী ষ্ট'ৰেজ লাইক যেনেকৈ আপোনালোকৰ HDD SSD ওকে এইবিলাক হৈছে কি সেকেন্ডাৰী এণ্ড ফ্লেছ ড্ৰাইভ এইবিলাক হৈছে সেকেন্ডাৰী ষ্ট'ৰেজ হয় প্ৰাইমাৰী মেমৰি কি হয় প্ৰাইমাৰী মেমৰি যেনেকৈ আপোনালোকে অলপ আগতে কৈছোঁ ৰেম ভলাটাইল মেমৰি ৰেম এইবিলাক হৈছে প্ৰাইমাৰী মেমৰি হয় কেছে মেমৰি এইটো হাই স্পীড মেমৰি হয় অলপ আগতে কৈছোঁ মানে এইটো CPU আৰু ৰেমৰ মাজত থাকে ঠিক আছে কণ্ট্ৰল ইউনিটটো জানে আপোনালোকে প্ৰচেছিং যোনি এইটো ইনসাইড CPUত থাকে ওকে নেক্সট কোৱেশ্চন what is the process of loading the operating system into a computer's primary memory during startup debugging booting ne compiling ne processing so amar correct answer ki hobo booting is the correct answer option number B correct hobo baki bilakor debugging or bishoy to compiling or bishek nuhude processing or bishoy apnalok fudiba pare etu eta general stage hoy jot mane etu CPU central processing unit actively handle kore okay clear next question a cold booting refer to কি হয় so আমাক অপশন দিছে restarting a computer that is already on turning on a computer from a completely powered off state ne running a computer in a low temperature room ne shutting down a system abruptly so correct answer hobo ki so correct answer ki hobo option number B turning on a computer from completely power off state etu cold booting hoy jodi restarting a computer that
ইজ অলৰেডি অন সেইটো ৱাৰ্ম বুটিং বুলি কয় অ'কে ৱাৰ্ম বুটিং যদি আপোনালোকক সোধে ঠিক আছে ৱাৰ্ম বুটিং যদি সোধে চ' তেতিয়া কি হ'ব বিডাবলটি হ'ব অ'কে তেতিয়া কম্পিউটাৰ ৰিষ্টাৰ্ট কৰাটো অ'কে যেতিয়া অন হয় আপোনালোকে যেতিয়া ছাপ'জ কম্পিউটাৰ হেং কৰিলে হয়নে চ' তেতিয়া কি হয় সেইটো ৱাৰ্ম বুটিং বুলি কয় অ'কে নেক্সট কুৱেশ্যন Which of the following is considered an input device? Input device, monitor, plotter, scanner, ne laser printer. সকলে জানিব স্কেনাৰটো হৈছে কি ইনপুট ডিভাইচ অ'কে বাকী প্লটাৰ মনিটৰ লেজাৰ প্ৰিণ্টাৰ এইবিলাক আটাইবোৰ হৈছে আউটপুট ডিভাইচ ঠিক আছে আপোনালোকৰ আউটপুট হ'লে আৰু বহুত আছে যেনেকৈ এটা কমেণ্ট কৰিব টাস্ক কিন্তু ইনপুট নে আউটপুট আপোনালোকে কাইণ্ডলি কমেণ্ট কৰিব জাষ্ট বাকী আউটপুট ডিভাইচ মনিটৰটো অলৰেডি আছে প্লটাৰ লেজাৰ প্ৰিণ্টাৰ যিকোনো প্ৰিণ্টাৰ এইবিলাক আউটপুট ডিভাইচে কৰিব অ'কে টাস্ক কিন্তু ইনপুট নে আউটপুট আপোনালোকে নে দুটা কনচিডাৰ কৰিব পাৰি কাইণ্ডলি এবাৰ কমেণ্ট কৰিব সকলোৱে নেক্সট কুৱেশ্যন এ প্লটাৰ ইজ এন কি হয় ইনপুট ডিভাইচ ইউজ টু এণ্টাৰ গ্ৰাফিক্স নে আউটপুট ডিভাইচ ইউজ টু প্ৰডিউচ হাই কোৱালিটি ভেক্টৰ গ্ৰাফিক্স ব্লু প্ৰিণ্টছ নে ষ্ট'ৰেজ ডিভাইচ ইউজ ফৰ বেকআপ নে প্ৰচেছিং ইউনিট ইউজ ইন ছুপাৰ কম্পিউটাৰ অলপ আগতে আমি ক'লোঁ প্লটাৰ এটা কি হৈছে আউটপুট ডিভাইচ বাকীবিলাক ইনপুট এইটো অপশ্যন আমি এলিমিনেট কৰিব পাৰোঁ ষ্ট'ৰটো হ'বই নোৱাৰে হয়নে প্ৰচেছিং ইউনিট হ'বই নোৱাৰে এইটো হৈছে আউটপুট ডিভাইচ অ'কে অপশ্যন নম্বৰ বি কাৰেক্ট হ'ব নেক্সট কুৱেশ্যন আমি আটাইবোৰ টাইপৰে লৈছোঁ এইবিলাক অলপ হাৰ্ডৱেৰ টাইপৰ লৈছোঁ হয়নে বাকীবিলাক আমি বহুত 20 মই ছেট কৰিছোঁ বাকী আটাইবোৰ টাইপে লৈছোঁ ঠিক আছে যিবিলাক ইম্পৰ্টেণ্ট হ'ব হুইচ মেমৰি লেআউট কেনট বি অভাৰ ৰিটেন অৰ ডিলিটেড ইজিলি আফটাৰ মেনুফেকচাৰ ৰেম কেছে মেমৰি ৰম নে ভাৰ্চুৱেল মেমৰি কি হ'ব কাৰেক্ট এনচাৰ অপশ্যন নম্বৰ চি কাৰেক্ট হ'ব ৰম অ'কে অপশ্যন নম্বৰ চি কাৰেক্ট হ'ব ৰম ৰেমটো হৈছে কি ভলাটাইল মেমৰি ই কণ্টিনিউৱাছলি চেঞ্জেছ হৈ থাকে হয়নে এইটো আপোনালোকে অলৰেডি পালোঁ ৰিড ৰম কেছে মেমৰিটো এটা ভলাটাইল মেমৰি অ'কে ক্লিয়াৰ নেক্সট কুৱেশ্যন What type of register hold the memory addresses of the next instruction to be executed? Accumulator, program counter PC, ne instruction register, ne data register. So correct answer hobo program counter option number B correct hobo okay accumulator etu generate kore asolote ALU okay arithmetic logic unit e generate kore thik ase next question which port is most commonly used to connect external device like mic, keyboards and flash drives VGA ports Ethernet port USB port ne HDMI port so in generally আপোনালোকক এই VGA port Ethernet port এই আটাইবোৰৰ বিষয়ে সুধে বাৰু so correct answer হ'ব য'ত আপোনালোকৰ mic keyboard এইবিলাক ক'ত লাগে এইবিলাক USB portত লাগে VGA portৰ ফুল ফৰ্ম কি হয় জানেন এইটো ভিডিও গ্ৰাফিক এৰে হয় ওকে ভিডিও গ্ৰাফিক এৰে ওকে
আৰু ইথাৰনেট পৰ্ট এইটো ইয়াত এইটো RJ45 বুলি কয়, RJ45 এইটো বেচিকেলি ইয়াক ইউজ কৰে ৰাউটাৰ মডেম এইবিলাক কানেক্ট কৰাৰ কাৰণে, মডেম এইবিলাক কানেক্ট কৰাৰ কাৰণে RJ45 ইউজ কৰে, স্পেচিয়েলি ইণ্টাৰনেট এক্সেছৰ কাৰণে আপোনালোকৰ RJ45 ইউজ হয়। অ'কে, HDMI পৰ্টৰ ফুল ফৰ্ম যদি এটি হাই ডেফিনেশ্যন মাল্টিমিডিয়া ইণ্টাৰফেচ হয়, হাই ডেফিনেশ্যন, অ'কে, হাই ডেফিনেশ্যন মাল্টিমিডিয়া ইণ্টাৰফেচ হয়। অ'কে, হাই চ' ইয়াৰ আটাইবোৰ ফুল ফৰ্মো সোধে, চ' আপোনালোকে কাইণ্ডলি এইখিনি ফুল ফৰ্মখিনি এবাৰ চাই যাব। নেক্সট কুৱেশ্যনে মুভ কৰোঁ। মই যিমান পাৰোঁ এইটো ছিৰিজৰ মাধ্যমেৰে এই 100টা কুৱেশ্যনত আপোনালোকক কভাৰ কৰিব চেষ্টা কৰিম। আটাইবোৰ টাইপে কুৱেশ্যন আছে। আমি প্ৰথম হাৰ্ডৱেৰৰ ওপৰত অলপ আলোচনা কৰি লওঁ, তাৰপিছত আমি ছফ্টৱেৰ আৰু বেংকিং ৰিলেটেডো আমি কিছুমান আলোচনা কৰিম। অ'কে, বেংকিং টেকন'লজিৰ ওপৰত। নেক্সট কুৱেশ্যন, হোৱাট ডাজ USB ষ্টেণ্ড ফৰ ইন কম্পিউটাৰ হাৰ্ডৱেৰ? অলপ আগতে আমি পালোঁ USB হৈছে ইউনিভাৰ্চেল চিৰিয়েল বাছ। অ'কে, অপশ্যন নম্বৰ বি কাৰেক্ট হ'ব, অপশ্যন নম্বৰ বি কাৰেক্ট হ'ব। অ'কে, নেক্সট কুৱেশ্যন, বাকীখিনি অপশ্যন ইমান এক্সপ্লেনেবল নহয়। হুইচ অফ দ্য ফলোয়িং ষ্ট'ৰেজ ডিভাইচ হেজ দ্য হাইয়েষ্ট ষ্ট'ৰেজ কেপাচিটি? DVD, ব্লুৰে ডিস্ক, CD-ROM নে ফ্লপি ডিস্ক? হাইয়েষ্ট ষ্ট'ৰেজ কেপাচিটি সুধিছে। চ' এই আটাইবোৰৰ ভিতৰতে আপোনাৰ ব্লুৰে ডিস্ক অফ দ্য কাৰেক্ট এনচাৰ হ'ব, অপশ্যন নম্বৰ বি কাৰেক্ট হ'ব। DVDৰ ষ্ট'ৰেজ কেপাচিটি আপোনালোকে যদি জাষ্ট এপ্ৰক্স চাব হৈছে 4.7 GB DVDৰ ষ্ট'ৰেজ কেপাচিটি হয়। আপোনালোকে নিশ্চয় দেখিছে DVD, হয়নে? যদি CD-ROMৰ হয়, CD-ROMৰ বহুত বেছি নাথাকে, প্ৰায় 700 MB CD-ROMৰ। আপোনালোকে জানে, আমি আগতে যিবিলাক 90sৰ ষ্টুডেণ্ট আছে ইয়াতে, তেওঁলোকে গম পাই CD দেখিছে। ফ্লপি ডিস্কটো আটাইতকৈ কম, প্ৰায় 1 পৰা 2 MB হয়। অ'কে, ফ্লপি ডিস্ক। চ' ব্লুৰে ডিস্ক ইয়াৰ ষ্ট'ৰেজ কেপাচিটি আটাইতকৈ বেছি, ইয়াৰ আচলতে 25 GBৰ পৰা 50 GB লৈকে ইয়াৰ ষ্ট'ৰেজ কেপাচিটি থাকে। ঠিক আছে, 25 GBৰ পৰা 50 GB লৈকে ইয়াৰ ষ্ট'ৰেজ কেপাচিটি থাকে। চ' ব্লুৰে ডিস্ক ইজ দ্য কাৰেক্ট এনচাৰ হ'ব। নেক্সট কুৱেশ্যন, external memory component like pen drives operate on which type of memory technology? Magnetic memory, optical memory, flash memory নে volatile memory? pen drives তো আমাক কি সুধিছে, কোন টাইপৰ টেকনলজি হয়? চ' ফ্লেশ মেমৰি ইজ দ্য কাৰেক্ট এনচাৰ হ'ব, অপশ্যন নম্বৰ চি কাৰেক্ট হ'ব। মেগনেটিক মেমৰি যদি আপোনালোকক সোধে, হাৰ্ড ডিস্ক টাইপ HDD, ইয়াৰ HDDৰ ফুল ফৰ্মো সোধে, হাৰ্ড ডিস্ক ড্ৰাইভ হয়, HDDৰ ফুল ফৰ্ম। অ'কে, এইবিলাক হৈছে মেগনেটিক মেমৰি। অপটিকেল মেমৰি কি হয়? যেনেকৈ CD অপটিকেল মেমৰি হয়। ঠিক আছে, CD, তাৰপিছত DVD এইবিলাক অপটিকেল মেমৰি। অ'কে, ব্লুৰে এইবিলাক হৈছে কি? অপটিকেল মেমৰি। ভলাটাইল মেমৰি অলৰেডি ক'লোঁ, যেনেকৈ ৰেম, অলপ আগতে আমি পালোঁ, হয়নে? ৰেম এইবিলাক ভলাটাইল মেমৰি। ঠিক আছে, নেক্সট কুৱেশ্যনে মুভ কৰোঁ। অলপ ফাষ্ট গৈছোঁ, চ' ফাইনেল ডিভিজন যিহেতু। নেক্সট কুৱেশ্যন, দ্য ৰিজলিউশ্যন অফ কম্পিউটাৰ মনিটৰ ইজ মেজাৰ্ড বাই দ্য নাম্বাৰ অফ কালাৰ্ছ ইট কেন বি ডিছপ্লে, পিক্সেল নে ইঞ্চেছ ডায়গনেলি নে হাৰ্ট? ৰিজলিউশ্যন মেজাৰ কৰাবৰ কাৰণে পিক্সেল, হয় না? পিক্সেল। অ'কে, অপশ্যন নম্বৰ বি কাৰেক্ট হ'ব। নেক্সট কুৱেশ্যন, in a banking network, which technology is most commonly used
where all nodes connect to a central hub server. Ring technology, mesh technology, star topology, sorry তে ক্ষমা কৰিব টেকনলজি নহয় এইটো টপোলজি ক্ষমা কৰিব হা টপোলজি ring topology, mesh topology, star topology, bus topology আসলে নেটৱৰ্কৰ টপোলজি থাকে ঠিক আছে নেটৱৰ্কবিলাক ডিজাইন কৰাই থাকে কিছুমান ৰিং থাকে ঠিক আছে ৰিং টপোলজি কি হয় মানে ডিভাইচবোৰ এনেকৈ কানেক্ট থাকিব ঠিক আছে এটা আইএসপি নেটৱৰ্ক প্ৰভাইড কৰিব ইণ্টাৰনেট ছাৰ্ভিচ প্ৰভাইডাৰ তেওঁলোকৰ এনেকুৱা ৰিং টপোলজি থাকিব নেটৱৰ্ক লাইক এটা সাপোজ এটা সাইড কিবা ব্ৰেক হৈ গ'ল সো দ্যাট এটা সাইড ব্ৰেক হ'লেও বাকি সাৰ্ভিসবিলাক বেলেগ সাইডৰ পৰা চলিব বাস টপোলজি থাকে এনেকুৱা ধৰণৰ বাস টপোলজি থাকে ঠিক আছে বাস টপোলজি যদি ইয়াতে লিংক সাপোজ ব্ৰেক হৈ গ'ল ইয়াতে কাট হৈ গ'ল হ্যাঁ ফাইবাৰ দি কানেক্ট আছে ফাইবাৰটো কাট হৈ গ'ল তো ই টোটালি ডিসকানেক্ট হৈ যাব তো বাস টপোলজি ওকে স্টাৰ টপোলজি আপোনালোকৰ চাৰিওপিনে এনেকৈ থাকিব স্টাৰ টপোলজি ওকে এইটো স্টাৰ টপোলজি হয় ঠিক আছে সো এনেকুৱা ধৰণৰ টপোলজি থাকে নেটৱৰ্কৰ সো আমাক সুধিছে বিশেষকৈ বেংকিংবিলাকত নোটছবিলাক কানেক্ট কৰাৰ কাৰণে কোনটো টপোলজি ইউজ হয় আচলতে ষ্টাৰ টপোলজি ওকে ষ্টাৰ টপোলজি ইউজ হয় অপশ্যন নম্বৰ সি কাৰেক্ট হ'ব ষ্টাৰ টপোলজি নেক্সট কুৱেশ্যন অলপ বেংকিং ৰিলেটেডো এতিয়া কুৱেশ্যন আছে মই কৈছোঁ চব টাইপৰ কুৱেশ্যন পাব আপোনালোকে which network span across a large geographical area such as country or the entire world large geographical area cover কৰাৰ কাৰণে কোনটো নেটৱৰ্ক LAN MAN WAN নে PAN সো কাৰেক্ট এনসাৰ হ'ব WAN ৰ ফুল ফৰ্ম হ'লে WAN মানে কি হৈছে ওয়াইড এৰিয়া নেটৱৰ্ক ঠিক আছে ওয়াইড এৰিয়া নেটৱৰ্ক হয় ঠিক আছে ওয়াইড এৰিয়া নেটৱৰ্ক WAN ৰ ফুল LAN হৈছে কি এইটো এটা সৰু জিঅ'গ্ৰাফিকেল এৰিয়া লাইক স্কুল কলেজ যিকোনো অফিচত লোকেল এৰিয়া নেটৱৰ্ক বুলি কয় ইয়াৰ ফুল ফৰ্ম হয় লোকেল এৰিয়া নেটৱৰ্ক ঠিক আছে লেনৰ মেন হৈছে কি হয় মেট্ৰ'পলিটান এৰিয়া নেটৱৰ্ক হয় ওকে মেট্ৰ'পলিটান এৰিয়া নেটৱৰ্ক হয় ওকে প্যান হৈছে কি হয় পাৰ্চনেল এৰিয়া নেটৱৰ্ক ঠিক আছে মই আটাইবোৰ ডেফিনেশ্যন কৈ আছোঁ পাৰ্চনেল এৰিয়া নেটৱৰ্ক হয় ওকে নেটৱৰ্ক হয় পেনৰ ঠিক আছে যেনেকৈ ইয়াৰ যেনেকৈ এক্সাম্পল আপোনালোকে ফোন ইউজ কৰি আছে এইটো পেনত পৰিব ঠিক আছে ফোন ইউজ কৰি আছে স্মাৰ্ট ৱাচ ইউজ কৰি আছে এইবিলাক পেন হয় পাৰ্চনেল এৰিয়া নেটৱৰ্ক লোকেল এৰিয়া নেটৱৰ্কৰ যেনেকৈ অলৰেডি স্কুল বিল্ডিং মেনৰ হৈছে এইবিলাক যেনেকৈ আপোনালোকে কেম্পাছ ইউনিভাৰ্চিটি কেম্পাছ এইবিলাক মেন ৱেনটো আপোনালোকে অলৰেডি কুৱেশ্যনটো সুধিছে ৱেনৰ বিষয়ে ওকে নেক্সট কুৱেশ্যন হোৱাট ডাজ URL ষ্টেণ্ড ফৰ ৱেব ব্ৰাউজিং কি হয় ইউনিফৰ্ম ৰিচোৰ্চ লোকেটৰ ইউনিভাৰ্চেল ৰিচোৰ্চ লাইন নে ইউনাইটেড ৰিচোৰ্চ লিংক নে ইউনিফৰ্ম ৰিচোৰ্চ লিংক সো কাৰেক্ট এনসাৰ হ'ব ইউনিফৰ্ম ৰিচোৰ্চ লোকেটৰ অপশ্যন নম্বৰ এ কাৰেক্ট হ'ব বাকীবিলাক ইমান এক্সপ্লেনেবল নহয় এইবিলাক আপোনালোকে অপশ্যন জাষ্ট দিছে অপশ্যন কেইটা বাট এক্সপ্লেনেবল নহয় মই এইটো কাৰণে এক্সপ্লেইন কৰা নাই নেক্সট কুৱেশ্যন which protocol is used to securely transfer data over the internet specifically on banking websites HTTP FTP HTTPS SMTP so আটাইবোৰ ফুল ফৰ্ম বহুত ইম্পৰ্টেণ্ট হয় so correct answer হ'ব আমাৰ HTTPS ৰ ফুল ফৰ্ম কি হয় হাইপাৰটেক্সট ট্ৰান্সফাৰ প্ৰটোকল সোৰ্স হয় ওকে সোৰ্স হয় সিকিউৰ হ'ব সৰি ৰে সিকিউৰ হ'ব ওকে হাইপাৰটেক্সট ট্ৰান্সফাৰ প্ৰটোকল সিকিউৰ হয় ঠিক আছে সিকিউৰ হয় ওকে HTTP ৰ ফুল ফৰ্ম হয় হাইপাৰটেক্সট ট্ৰান্সফাৰ প্ৰটোকল ঠিক আছে কুৱেশ্যন সুৰে ঠিক আছে হাইপাৰটেক্সট ট্ৰান্সফাৰ প্ৰটোকল হয় কি হয় HTTP ওকে FTP কি হয়
ফাইল ট্ৰান্সফাৰ প্ৰট'কল বহুত ইম্পৰ্টেণ্ট এইবিলাক ফাইল ট্ৰান্সফাৰ স্পেলিং ভুল হ'ব পাৰে অ'কে TRANS হা ট্ৰান্সফাৰ প্ৰট'কল অ'কে হা আৰু SMPTৰ আচলতে নুসুধে বাট ষ্টিল আপোনালোকে চিম্পল মেইল ট্ৰান্সফাৰ প্ৰট'কল হয় এইটো জানি থওক ইন নেটৱৰ্কিং হোৱাট ডাজ IP ষ্টেণ্ড ফৰ IP দুই প্ৰকাৰ হয় IP ভাৰ্জন 4 IP ভাৰ্জন 6 চ' IP হৈছে ইণ্টাৰনেট প্ৰভাইডাৰ নে ইণ্টাৰনেট প্ৰট'কল কাৰেক্ট এনচাৰ হ'ব এটা চাওক ইণ্ট্ৰা আৰু ইণ্টাৰনেট দিছে চ' কাৰেক্ট এনচাৰ অপশ্যন নম্বৰ বি হ'ব ইণ্টাৰনেট প্ৰট'কল IP অ'কে অলৰেডি IP কেটেগৰী ক'লোঁ IP ভাৰ্জন 4 IP ভাৰ্জন 6 আছে বৰ্তমান আগতে IP ভাৰ্জন 4 আছিল এতিয়া 6 32 বিটছ হয় অ'কে আৰু IP ভাৰ্জন 6 হৈছে 128 বিটছ হেক্সা ডেচিমেল নাম্বাৰ হয় ঠিক আছে IP ভাৰ্জন 4 হৈছে 32 বিটছৰ ডেচিমেল নাম্বাৰ এইটো আপোনালোকে মনত ৰাখিব নেক্সট কুৱেশ্যন হাউ মেনি বিটছ আৰ দিয়াৰ ইন IP ভাৰ্জন 4 এৰে চাওক কুৱেশ্যন সুধিছে মই অলৰেডি ক'লোঁ কিমান কৈছিলোঁ 32 বিটছ অ'কে 120 বিটছ IP ভাৰ্জন 6 IP ভাৰ্জন 6ৰ 128 বিটছ মনত ৰাখিব ঠিক আছে নেক্সট কুৱেশ্যন হাউ মেনি বিটছ আৰ দিয়াৰ IP ভাৰ্জন 6 এড্ৰেছ 128 বিটছ অ'কে এইটো হৈছে হেক্সা ডেচিমেল হয় এইটো ইম্পৰ্টেণ্ট হয় মনত ৰাখিব আৰু সেইটো হৈছে ডেচিমেল নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলোয়িং ডিভাইচ কানেক্ট মাল্টিপুল নেটৱৰ্কছ টুগেডাৰ ডেট ইউজ ডিফাৰেণ্ট প্ৰট'কল হাব ছুইচ গেটৱে নে ৰিপিটাৰ চ' কাৰেক্ট এনচাৰ হ'ব মাল্টিপুল নেটৱৰ্ক কানেক্ট কৰিব হ'লে কি হয় গেটৱে হয় অপশ্যন নম্বৰ চি কাৰেক্ট হ'ব ছাপ'জ ইণ্টাৰনেট ছাৰ্ভিচ প্ৰভাইডাৰে কি কৰিলে এয়াৰটেল জিঅ' বা যিয়ে কি কৰে এটা তেওঁলোকে বেংক এটাক ছাৰ্ভিচ দিব লগা হ'ল ISPৰ পৰাহে লয় অ'কে ছাৰ্ভিচ দিব লগা হ'লে তেওঁলোকে কি কৰিব গেটৱে এটা বহাব অ'কে গেটৱেৰ পিছত বেংকে কি কৰিব বেংকে গেটৱেৰ পৰা লাইক ছাৰ্ভিচ আহিব ট্ৰেফিক আহিব তেতিয়া বেংকৰ ৰাউটাৰত এণ্টাৰ কৰিব ৰাউটাৰৰ পৰা বেংকে কি কৰিব ছুইচলৈকে ট্ৰান্সফাৰ কৰিব এইবিলাক নেটৱৰ্কিং ডিজাইন হয় অ'কে যি টেকনিকেল বেকগ্ৰাউণ্ডত আছে তেওঁলোকে জানে অ'কে নেট কি ক'ব ছুইচত যাব ছুইচৰ পৰা কি হ'ব গোটেই বেংকৰ লাইক ডিভাইচবিলাকত যাব কম্পিউটাৰ হওক যি ATM হওক আটাইবোৰৰ কানেক্ট হ'ব অ'কে নেক্সট এ কুকি অন দ্য ইণ্টাৰনেট ইজ ইউজ টু কি হয় ডিলেট চিষ্টেম ভাইৰাছেছ নে ষ্ট'ৰ ইউজাৰ ৱেব ব্ৰাউজিং প্ৰেফাৰেঞ্চ এণ্ড এক্টিভিটি ডাউনলোড ফাইল ফাষ্টাৰ নে ইনক্ৰিজ ৰেম স্পীড কুকিজবোৰ কি হয় আপোনালোকে কিবা ডাউনলোড কৰাতে নিশ্চয় আহে হয়নে কিবা এপ ইনষ্টল কৰাতে কি হয় ষ্ট'ৰ ইউজাৰ ৱেব ব্ৰাউজিং প্ৰেফাৰেঞ্চ এণ্ড এক্টিভিটি অ'কে অপশ্যন নম্বৰ বি কাৰেক্ট হ'ব ক্লিয়াৰ বাকী ইমান ডিলেট চিষ্টেম ভাইৰাছ এইবিলাক এণ্টিভাইৰাছ প্ৰগ্ৰেম হয় অ'কে বাকী ইমান এক্সপ্লেনেবল নহয় অপশ্যনবিলাক নেক্সট কুৱেশ্যন হুইচ লেয়াৰ অফ দ্য OSI মডেল ৰেছপনচিবল ফৰ ৰাউটিং ডাটা পেকেজ ফ্ৰম source to destination OSI লেয়াৰে কি কৰে বহুত অলপ টেকনিকেল কুৱেশ্যন হয় এইটো ৰেছপনচিবল ফৰ ৰাউটিং ডাটা পেকেজ ফ্ৰম source to destination তো 7টা OSI মডেল থাকে অ'কে চ' কোনটো লেয়াৰে সুধিছে আমাক কোনটো লেয়াৰে সুধিছে চ' আমাক সুধিছে ৰেছপনচিবল ৰাউটিং পেকেজ চ'ৰ্চ টু ডেষ্টিনেশ্যন তো আপোনালোকে অলপ এজিউম কৰিব পাৰিছে অ'কে অপশ্যন নম্বৰ নেটৱৰ্ক লেয়াৰ অ'কে ফিজিকেল লেয়াৰ ডাটা লিংক লেয়াৰ ট্ৰান্সপৰ্ট লেয়াৰ চ' কাৰেক্ট এনচাৰ হ'ব নেটৱৰ্ক লেয়াৰ অ'কে অপশ্যন নম্বৰ চি কাৰেক্ট হ'ব
আটাইবোৰৰে বেলেগ বেলেগ কাম আছে ফিজিকেল লেয়াৰৰ কাম বেলেগ আছে এইটো লেয়াৰ 1 হয় ঠিক আছে ফিজিকেল লেয়াৰ 1 হয় ডাটা লিংক লেয়াৰ হৈছে লেয়াৰ 2 তাৰপিছত নেটৱৰ্ক লেয়াৰ হৈছে লেয়াৰ 3 ট্ৰান্সপোৰ্ট লেয়াৰ হৈছে লেয়াৰ 4 ওকে নেক্সট কোৱেশ্চন এইমাত্ৰ আপোনালোকক কৈছিলোঁ OSI লেয়াৰৰ কথা সুধিছিলোঁ how many layers are there in the standard ISO OSI network model standard যদি সুধে অপশ্যন নম্বৰ 7 হ'ব 7 লেয়াৰ অলৰেডি মই কৈছিলোঁ এইমাত্ৰ হয়নে যদি 4 লেয়াৰৰ সুধে এইটো TCP IP মডেলৰ 4টা লেয়াৰ আছে TCP IP মডেলৰ 4টা লেয়াৰ আছে 4 লেয়াৰ TCP ৰ কথা সুধিলে OSI ৰ সুধিলে 7 লেয়াৰ থাকিব TCP ৰ সুধিলে 4 লেয়াৰ বহুত ডেপথত নুসুধে ঠিক আছে বহুত ডেপথত নুসুধে 7 লেয়াৰ্স কি হয় অলৰেডি আমি পালো ফিজিক্যাল লেয়াৰ ডাটা লিংক লেয়াৰ ট্ৰান্সপোর্ট লেয়াৰ সেশন লেয়াৰ প্ৰেজেন্টেশন এন্ড এপ্লিকেশন আমি মনত ৰাখিছিলো ইয়াৰ এটা ট্ৰিক প্লিজ ডু নট থ্ৰো সাসেস পিজা এৱে ঠিক আছে এনেকৈ আমি মনত ৰাখিছিলো তো ফিজিক্যাল লেয়াৰ ডাটা লিংক লেয়াৰ নেটৱৰ্ক লেয়াৰ সেশন লেয়াৰ প্ৰেজেন্টেশন লেয়াৰ এপ্লিকেশন ইমান ডেপথত বহুত নুসুধে আপোনালোকক লেয়াৰ সুধিব কি লেয়াৰ সেইটো নুসুধে ওকে এইবিলাক ফুলি টেকনিক্যাল কোৱেশ্চন হয় ডেপথত নুসুধে বাট কিমান লেয়াৰ আছে সেইবিলাক বেছিক আপোনালোকক সুধিব পাৰে which is the full form of DNS in computer networking DNS এর full form হয় এইবিলাক কোৱেশ্চন সুধিব ওকে ডাটা নেম সিস্টেম ডোমেইন নেম সিস্টেম ডিজিটাল নেটৱৰ্ক সার্ভিস নে ডাইনামিক নেটৱৰ্ক সিলেক্টৰ so domain name system is the correct answer baki option number incorrect hobo domain name system baki explainable noy hetu kane moi explain kora nai which protocol is primarily used to send email across the internet ki hoy FTP SMTP POP3 ne HTTP so email send koribor hole ki kora hoy SMPTP ওকে অলপ আগতে আমি ফুল সিম্পল মেল ট্রান্সফার প্রটোকল অপশন নাম্বার FTর কি হয় ফাইল ট্রান্সফার প্রটোকল অলপ আগতে আমি পঢ়িছিলো ফাইল ট্রান্সফার প্রটোকল ঠিক আছে ট্রান্সফার অলপ আগতে মই কৈছিলো প্রটোকল ওকে মই জাস্ট শর্ট ফর্মত লিখি দিছো ওকে HTTP ৰ ফুল ফর্ম কলো ওকে নেক্সট কোশ্চেন which protocol allow a user to log into a remote host over the network কি হয় telnet FTP SMTP HTTP correct answer হবো telnet ওকে remote logging কৰাৰ কাৰণে telnet use হয় ওকে FTP ফাইল ট্ৰান্সফাৰৰ কাৰণে ওকে ফাইল ট্ৰান্সফাৰ protocol হয় অলপ আগতে আমি পালো ওকে telnet is the correct answer হবো next question এইবিলাক বেসিক কোৱেশ্চন হয় আৰু আটাইবোৰ প্ৰিভিয়াস ইয়াৰ কোৱেশ্চনৰ ওপৰত বেস কৰি বনোৱা হৈছে a device that convert digital computer signal into analog signal for telephone line is a router switch modem ne bridge কি সুধিছে আমাক ডিজিটাল কম্পিউটাৰ সিগন্যাল টু এনালগ সিগন্যাল আমাক সুধিছে সো কারেক্ট आंसर হ'ব modem option number C correct hobo modem hobo de modem ঠিক আছে modem is the correct answer hobo okay modem কি হৈছে ইয়াৰ modulator আৰু demodulator বুলি হয় okay ই কনভার্ট কৰে ডিজিটাল সিগন্যাল from a computer into analog wave okay তাক কি বুলি কয় মডুলেশন বুলি কোৱা হয় okay আৰু যি টেলিফোন ৰিসিভাৰত যাব ঠিক আছে তাক কি হয় ডিমডুলেশন বুলি কোৱা হয় ঠিক আছে সো আপোনালোকে মডেমটো মনত ৰাখিব নেক্সট কোৱেশ্চন the structural arrangement of network including its nodes and connecting lines is called network architecture network topology network protocol network routing so correct answer হবো network topology অলপ আগতে আমি পাইছিলো রাইট বেলেগ ধৰণৰ কোৱেশ্চন পাইছিলো ওকে বাট ইয়াতে কোৱেশ্চনটো অলপ বেলেগকে সুধিছে নেক্সট কোৱেশ্চন
Which of the following is a smallest and most localized network type? অলপ আগতে আমি পাইছিলোঁ LAN, MAN, PAN, WAN. So correct answer হ'ব PAN. Smallest দিছে localized. So personal area network বাকিবিলাক মই ফুল ফৰ্ম অলপ আগতে কৈছিলোঁ আপোনালোকক PAN. Okay? বাকি অলৰেডি অলপ আগতে আপোনালোকক বাকিখিনি মই ডিটেইল কৈছোঁ, এতিয়া আকৌ ৰিপিট নকৰোঁ। Next question, what is the term used for unauthorized interception for data moving through a network? কি হয়? So correct answer হ'ব sniping. Okay, option number B correct হ'ব, ঠিক আছে। বহুত ডিটেইল ইয়াৰে এক্সপ্লেইন কৰিব লগা নাই। অ'কে, এইবিলাক টাৰ্মবিলাক আপোনালোকে মনত ৰাখিলে হয়, যোনটো কুৱেশ্যনত এক্সপ্লেইন কৰিব লাগে মই সেইটো কৰিম, বাট এইবিলাক অলপ বেংকিং ৰিলেট হয়, সেইটো কাৰণে কুৱেশ্যনবিলাক লোৱা হৈছে। মুভিং ফ্ৰম ওৱান ৱেবছাইট টু এনাডাৰ ৱেবছাইট অন দ্য ইণ্টাৰনেট ইজ কল্ড, বিকজ এইবিলাক অলপ বেছিক টাৰ্ম, এইবিলাক জানিব লগা হয়। চ' কি হ'ব, এনাডাৰ ৱেবছাইট টু ওৱান ৱেবছাইট টু এনাডাৰ ৱেবছাইট কি হয়? ব্ৰাউজিং হয়, অপশ্যন নম্বৰ হয়নে? আপোনালোকে ব্ৰাউজ কৰে যিকোনো ডাটা, আপোনালোকে যিকোনো ছাইট ব্ৰাউজ কৰিলে কি হয়, বেলেগ এটা ছাইটত যাবলৈ হ'লে এইটো কি বুলি কয়? ব্ৰাউজিং হ'ব। ডাউনলোডিং জানে, আপলোডিং জানে, বুটিং যি জানে, হয়নে? নেক্সট কুৱেশ্যন, আমি 40টা কুৱেশ্যন কৰিলোঁ, 100টা কুৱেশ্যন আছে। মই এইটো দুটা চিৰিজ দুটা ভাগ কৰিম ভিডিঅ'টো, এটাত 50টা আৰু এটা 50টা কৰি আপলোড কৰিম। এইটো ৰেকৰ্ডেড ফৰ্মত, সেইটো কাৰণে মই আপোনালোকক কৰিছোঁ, ঠিক আছে। দুটা পাৰ্ট কৰিম, আপোনালোকে কমেণ্ট কৰিব। হোৱাট ইজ এন ইণ্টাৰনেট? ইণ্টাৰনেট কি হয়? বহুত বেছিক কুৱেশ্যন হয়। এই গ্ল'বেল নহয়, ইণ্টাৰনেট, আমাৰ ইণ্টাৰনেট সুধিছে নে সুধিছে ইণ্ট্ৰানেট দেই, এইটো চাওক, মই স্পেলিংটো ইণ্টাৰনেট এণ্ড ইণ্ট্ৰানেট এই দুটাৰ মাজত পাৰ্থক্য আছে, বহুত হিউজ পাৰ্থক্য আছে। অ'কে, ডিফাৰেঞ্চ আছে। ইণ্ট্ৰানেট এণ্ড ইণ্টাৰনেট, এ গ্ল'বেল নেটৱৰ্ক কানেক্টিং মিলিয়নছ অফ কম্পিউটাৰ, এইটো কি হ'ব? ইণ্টাৰনেট হ'ব। ইণ্টাৰনেট, TER হ'ব, ইণ্টাৰনেট। অ'কে, এইটো হ'ব ইণ্টাৰনেট। এ প্ৰাইভেট নেটৱৰ্ক কণ্টেইন উইদিন এন এণ্টাৰপ্ৰাইজ অৰ অৰ্গেনাইজেশ্যন, এ নেটৱৰ্ক ইউজ টু কানেক্ট ডিফাৰেণ্ট বেংক গ্ল'বেলি, এইটো ইণ্টাৰনেট হ'ব। অ'কে, এনাডাৰ নেম ফৰ এ ৱৰ্ল্ড ৱাইড ৱেব, অ'কে, এইটো ইণ্টাৰনেট হ'ব। চ' কাৰেক্ট এনচাৰ অপশ্যন নম্বৰ বি, ইণ্ট্ৰানেট হৈছে কি? এ প্ৰাইভেট নেটৱৰ্ক কণ্টেইন উইদিন এ এণ্টাৰপ্ৰাইজ অৰ এ অৰ্গেনাইজেশ্যন। অ'কে, অপশ্যন নম্বৰ বি কাৰেক্ট হ'ব। চাব, লাইক এক্সাম চেণ্টাৰত আমি এটা ৱৰ্ডৰ কাৰণে আমাৰ এটা লাইক লেটাৰৰ কাৰণে আমাৰ ভুল হৈ যাব পাৰে। নেক্সট কুৱেশ্যন, চ' এতিয়া আমি টেকনিকেল টাৰ্ম কিছুমান আমি পঢ়িলোঁ, বহুত বেছিক কুৱেশ্যন পঢ়িলোঁ। এতিয়া আমি বাকী আমি অপাৰেটিং ছিষ্টেম ৰিলেটেড আৰু কম্পিউটাৰৰ ইম্পৰ্টেণ্ট কুৱেশ্যন পঢ়িম। অ'কে, চ' আমাক সুধিছে হুইচ অফ দ্য ফলোইং ইজ এন অপেন চ'ৰ্চ অপাৰেটিং ছিষ্টেম? ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। MS উইণ্ড'জ, লিনাক্স, মেকছ নে MS অফিচ? অপেন চ'ৰ্চ হৈছে লিনাক্স, বাকীবিলাক অপেন চ'ৰ্চ নহয়, ঠিক আছে। বাকীবিলাক MS উইণ্ড'জ হওক, মেকছ হওক, অ'কে, MS অফিচ হওক, এইবিলাক অপেন চ'ৰ্চ নহয়। অ'কে, মেকছ এইটো কি হয়? কোনে ডেভেলপ কৰিছে? আপেলে ডেভেলপ কৰিছে, ঠিক আছে। আপেল APP হ'ব। অ'কে, আপেলে ডেভেলপ কৰিছে, ঠিক আছে, ক্লিয়াৰ। এইটোতো MS অফিচটো এটা অপাৰেটিং ছিষ্টেম নহয়, ঠিক আছে, অপাৰেটিং ছিষ্টেম নহয়, এইটো এটা এপ্লিকেশ্যন ছফ্টৱেৰ হয়, ঠিক আছে। যেনেকৈ আপোনালোকে ৱৰ্ড হ'ব পাৰে, ৱৰ্ড আপোনালোকে জানে, এক্সেল, অ'কে, পাৱাৰ পইণ্ট এইবিলাক ইনক্লুড কৰে। এইটো এতিয়া কি হয়? এপ্লিকেশ্যন ছফ্টৱেৰ হয়, MS অফিচ হয়। অ'কে, এপ্লিকেশ্যন ছফ্টৱেৰ হয়। অ'কে, MS অফিচ। অ'কে, MS উইণ্ড'জ মাইক্ৰ'ছফ্ট ডেভেলপ কৰিছে, মাইক্ৰ'ছফ্টে। অ'কে, ইউজাৰৰ কাৰণে। অ'কে, লাইক লিনাক্সটো হৈছে অপেন চ'ৰ্চ অপাৰেটিং ছিষ্টেম। অ'কে, নেক্সট কুৱেশ্যন, what type of software is designed to manage a computer hardware resources? Application software, system software,
ইউটিলিটি সফটওয়্যাৰ নে মালৱেৰ কি হ'ব মেনেজ কম্পিউটাৰ হাৰ্ডৱেৰ মেনেজ কৰিবলৈ কি কৰা হৈছে সিস্টেম সফটওয়্যাৰ ডেভেলপ কৰা হৈছে বা ডিজাইন কৰা হৈছে ওকে এপ্লিকেশ্যন সফটওয়্যাৰৰ বিষয়ে ক'লোঁ আপোনালোকক যিবিলাক আপোনালোকৰ যেনেকৈ MS Word গেমছ প্লেইং গেমছ ব্ৰাউজিং ৱেবছ এইবিলাক এপ্লিকেশ্যন সফটওয়্যাৰ ওকে সিস্টেম সফটওয়্যাৰ বুলি ক'ব গ'লে আপোনালোকক অপাৰেটিং সিস্টেম ওকে ডিভাইস ড্ৰাইভাৰ এইবিলাক হৈছে সিস্টেম সফটওয়্যাৰ হয় ঠিক আছে নেক্সট কোৱেশ্চন What does GUI stand for in a computer system? General User Interface, Graphical User Interface, ne Guided User Interaction, ne Graphical Utility Information. So correct answer hobo Graphical User Interface. Okay, option number B correct hobo. Next question move korisu. Which of the following is an example of application software? Windows 10, Linux, MS Word, নে ডিভাইস ড্ৰাইভাৰ অলপ আগতে পাইছিলোঁ MS Word হ'ব এপ্লিকেশ্যন সফটওয়্যাৰ ওকে লিনাক্স উইণ্ডোজ এইবিলাক হৈছে অপাৰেটিং সিস্টেম ঠিক আছে সিস্টেম সফটওয়্যাৰ হয় এইবিলাক সিস্টেম সফটওয়্যাৰ হয় ঠিক আছে সিস্টেম সফটওয়্যাৰ হয় ওকে সিস্টেম সফটওয়্যাৰ হয় বাকি এইটো হৈছে কি এপ্লিকেশ্যন সফটওয়্যাৰ ঠিক আছে এইটো সিস্টেম সফটওয়্যাৰ হয় লাইক ওকে সৰি মই কিবা বেলেগ কৈছোঁ ক্লিয়াৰ কৰোঁতে লাইক কৰা পোৱা গৈছে ইন জেনেৰেল মই লাইক কমেণ্ট শ্বেয়াৰ এইবিলাক নকওঁ বাৰু ওকে ডিফ্ৰেগমেণ্টাৰ ইজ এন এক্সাম্পল অফ সিস্টেম সফটওয়্যাৰ ইউটিলিটি সফটওয়্যাৰ এপ্লিকেশ্যন সফটওয়্যাৰ অপাৰেটিং সিস্টেম very important হয় so correct answer হবে utility software okay utility software হয় clear বাকি আমি system software application software operating system এর বিষয়ে অলরেডি পালো হয়নে system software বিলাক কি হ'ব আমি অলরেডি অলপ আগতে ডিসকাস কৰিলো হয়নে utility software অলরেডি আমি কোয়েশ্চন পালো এপ্লিকেশন সফটওয়্যার বিষয়ে আমি অলরেডি পালো রাইট নেক্সট কোয়েশ্চন হোয়াট ইজ দ্য প্রাইমারি পারপোজ অফ এ কম্পাইলার প্রাইমারি পারপোজ কি হয় টু এক্সিকিউট প্রোগ্রাম স্টেটমেন্টস লাইন বাই লাইন টু কনভার্ট হাই লেভেল ল্যাঙ্গুয়েজ কোড ইনটু মেশিন কোড all at once to debug logic errors in a program to design graphical interface kema koribo so correct answer hobo compiler purpose ki hoy primary purpose of compiler to convert high level language code into machine code all at once option number B correct hobo okay next question unlike a compiler an interpreter translate a program all at once ne line by line ne into assembly language only ne bypassing the CPU to correct answer hobo line by line option number B correct hobo what is the এইবিলাক বহুত important ঠিক আছে what is the extension used for Microsoft Excel file in modern versions docs xlx Microsoft Excel or কি হয় so correct answer hobo .xlsx option or B correct hobo docs বিলাক কি হয় Microsoft Word ঠিক আছে Microsoft আরে excel হ্যাঁ Microsoft Word হয় ঠিক আছে Word to docs ব্যবহার করা .docs PPTX PowerPoint হয় Microsoft PowerPoint Microsoft to add করা নাই ঠিক আছে Microsoft PowerPoint হয় টেক্সট যেনেকি আপোনালোকে সরি নোটপ্যাড যদি ইউজ কৰে আপোনালোকে লাইক নোটপ্যাড যে হেতুত কি হয় .txt বুলি আহে না প্লেন টেক্সট ওকে এইবিলাক হৈছে txt PDF ৰ বিষয়ে জানে আপোনালোকে
PDF. Okay, next question. Which file extension represent a plain text file format? অলপ আগতে পালো। ওকে, কি হ'ব? টেক্সট হ'ব না, .txt PDF কি হয়? PDF ৰ ফুল ফৰ্ম সোধে, পোৰ্টেবল ডকুমেণ্ট ফৰ্মেট হয়, ঠিক আছে, পোৰ্টেবল ডকুমেণ্ট ফৰ্মেট হয়, ঠিক আছে, ডকুমেণ্ট ফৰ্মেট হয় PDF ৰ। এক্সেলৰ বিষয়ে অলৰেডি পালোঁ হয়নে, .excel। অ'কে, এইটো আগৰ হয়, এইটো প্ৰায়ৰ 2007 এইটো এক্সেল আছিলে। অ'কে, 2007 ভাৰ্জনটোৰ। অ'কে, মাইক্ৰ'ছফ্ট এক্সেলৰ স্প্ৰেডশ্বীটৰ। অ'কে, এতিয়াতো কি হৈছে, মাইক্ৰ'ছফ্ট এক্সেল ফাইলৰ .xlsx হয়নে, অলপ আগতে কুৱেশ্যনটো পালোঁ। নেক্সট কুৱেশ্যন, আমাৰ 50টা কুৱেশ্যন আমি সমাপ্ত কৰিম। হোৱাট ইজ দ্য বাগ ইন কম্পিউটাৰ টাৰ্মিনলজি? বাগ কি হয়? এ হাৰ্ডৱেৰ ফেইলৰ, এ ভাইৰাছ ইনফেকশ্যন, এ চিনটেক্স অৰ লজিকেল এৰৰ ইন এ ছফ্টৱেৰ প্ৰগ্ৰেম, নে বেকআপ ফেইলৰ? So correct answer হ'ব option number C, a syntax or logical error in a software program. Option number C correct হ'ব। আৰু কেইটামান কুৱেশ্যন কৰি দিওঁ। অ'কে, আৰু কেইটামান কুৱেশ্যন কৰি দিওঁ আপোনালোকৰ কাৰণে, তাৰপিছত বাকী ছেকেণ্ড পাৰ্টটো মই কাইলৈ আপলোড কৰিম। দ্য প্ৰচেছ অফ ফাইণ্ডিং এণ্ড কাৰেক্টিং এৰৰ্ছ ইন ছফ্টৱেৰ প্ৰগ্ৰেম ইজ কল্ড কম্পাইলিং, বুটিং, ডিবাগিং নে এক্সিকিউটিং? চ' কাৰেক্ট এনচাৰ হ'ব ডিবাগিং। বাকী অলপ আগতে আমি কম্পাইলিং, বুটিঙৰ বিষয়ে অলৰেডি পালোঁ। ডিবাগিং ইজ দ্য কাৰেক্ট এনচাৰ। নেক্সট কুৱেশ্যন, ৰিপিট ৰিভিজন যিহেতু মই সেইটো কাৰণে বহুত বেছি য'ত এক্সপ্লেইন কৰিব লাগে তাত কৰিছোঁ, য'ত লগা নাই তাত কৰা নাই। হোৱাট টাইপ অফ ছফ্টৱেৰ ইজ ডিষ্ট্ৰিবিউটেড ফ্ৰীলি ফৰ ট্ৰায়েল পিৰিয়ড আফটাৰ উইচ ইউজাৰ মাষ্ট পে? ফ্ৰীৱেৰ নে শ্বেয়াৰৱেৰ নে অপেন চ'ৰ্চ নে ফাৰ্মৱেৰ? কাৰেক্ট এনচাৰ হ'ব শ্বেয়াৰৱেৰ। অ'কে, ফাৰ্মৱেৰটো এটা বেলেগ বস্তু হয়। এইটো হয় কি বুলি কওঁ আপোনালোকক, এইটো হৈছে অপাৰেশ্যনেল ছফ্টৱেৰ হয়, য'ত ৰিটেন পাৰ্মানেণ্টলি আনটো ডিভাইচ থাকে। অ'কে, ফাৰ্মৱেৰ হয়। অ'কে, বা হাৰ্ডৱেৰ মেমৰি চিপছ বুলিও ক'ব পাৰে আপোনালোকে। অ'কে, নেক্সট কুৱেশ্যন, software that permanently store in ROM or flash memory chips is called? এই মাত্ৰ ক'লোঁ আপোনালোকক, কি ক'লোঁ? ফাৰ্মৱেৰ। অপশ্যন নম্বৰ চি কাৰেক্ট হ'ব, চি কাৰেক্ট হ'ব। নেক্সট কুৱেশ্যন, which file format is used to distribute compress package or folders? compress যি আপোনালোকে জানে .exe, এইটো এটা কি হয়? exe এটা এইটো ছফ্টৱেৰ লঞ্চ কৰিব হ'লে exe হয়। অ'কে, চ' কম্প্ৰেছ কৰিব হ'লে কি কৰিব? .zip, আপোনালোকে WinZip-ৰ কথা শুনিছে, WinZip হয়নে? .zip ইজ দ্য কাৰেক্ট এনচাৰ হ'ব। MP3টো জানে সকলোৱে, MP3ৰ বিষয়ে জানে। অ'কে, .exe হৈছে আচলতে এইটো এক্সিকিউটিং প্ৰগ্ৰেম। লাইক আপোনালোকে কিবা এটা ছফ্টৱেৰ ইনষ্টল কৰিব লগা হ'ল লেপটপত বা ছিষ্টেমত, সেইটো exe ফাইল আপোনালোকে নিশ্চয় ডাউনলোড কৰিছে বা ৰান কৰিছে exe ফাইল। অ'কে, .zip ইজ দ্য কাৰেক্ট এনচাৰ হ'ব, কম্প্ৰেছ। নেক্সট কুৱেশ্যন, হোৱাট ডাজ দ্য ফাইল এক্সটেনশ্যন .exe ষ্টেণ্ড ফৰ? কি হয়? exe ফুল ফৰ্মে সুধিছে। এক্সট্ৰা ইনস্ক্ৰিপশ্যন নে এক্সিকিউটেবল ফাইল নে চিষ্টেম এক্সটেনশ্যন নে এডিটেড ফাইল? তো এক্সিকিউটেবল ফাইল হ'ব। অ'কে, অপশ্যন নম্বৰ বি কাৰেক্ট হ'ব। নেক্সট কুৱেশ্যন,
ভাৰ্চুৱেল মেমৰি ইজ টাইপিকেলি এলোকেটেড ফ্ৰম ৰেম, কেছে মেমৰি, হাৰ্ড ডিস্ক স্পেচ নে ৰম? ভাৰ্চুৱেল মেমৰি কিহৰ হয় এইটো আচলতে হাৰ্ড ডিস্ক স্পেচ অপশ্যন নম্বৰ চি কাৰেক্ট হ'ব। অলৰেডি আমি কেছে মেমৰি ৰেমৰ বিষয়ে অলৰেডি পঢ়িলোঁ হয় না, অপশ্যন নম্বৰ চি কাৰেক্ট হ'ব। নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোইং অপাৰেটিং চিষ্টেম ডাজ নট ছাপৰ্ট গ্ৰাফিকেল ইউজাৰ ইণ্টাৰফেচ? GUIৰ অলৰেডি আমি ফুল ফৰ্মো অলৰেডি পঢ়িলোঁ হয় না, MS-DOS, উইণ্ডোজ 10, উবুণ্টু লিনাক্স, এণ্ড্ৰইড। চ' কাৰেক্ট এনচাৰ হ'ব MS-DOS, অপশ্যন নম্বৰ এ কাৰেক্ট হ'ব। হা, এইটো ছাপৰ্ট নকৰে। অ'কে, উইণ্ডোজ 10, লিনাক্স এইবিলাকে ছাপৰ্ট কৰে বাৰু। নেক্সট কুৱেশ্যন, what is the collection of pre-designed format for text and color schemes in MS PowerPoint called? Blueprints, slides, templates নে layouts? সকলে জানিব templates है ना, অপশ্যন নম্বৰ চি কাৰেক্ট হ'ব। templates is the correct answer. Next question, in Windows which file system is most commonly used for internal hard drives? FAT32 ने NTFS ने EXFAT ने EXT4? So correct answer अब NTFS. Okay, option number B correct अब, right? NTFS এর ফুল ফর্ম যদি সুধে নিউ টেকনোলজি ফাইল সিস্টেম, কারেক্ট ফুল ফর্ম হ'ব। ওকে, নেক্সট কুৱেশ্যন, লাষ্ট কুৱেশ্যন হ'ব এইটো ভিডিঅ', এইটো আৰু এটা মই ভিডিঅ' আপলোড কৰিম। ওকে, ৰানিং মাল্টিপুল এপ্লিকেশ্যন অৰ টাস্ক simultaneously on a single CPU is known as? মাল্টি-থ্রেডিং, মাল্টিটাস্কিং, মাল্টিপ্ৰচেছিং নে বেচ প্ৰচেছিং? সো কম্পিউটাৰ লেংগুৱেজত এইটো হ'ব মাল্টিটাস্কিং। ওকে, অপশ্যন নম্বৰ বি কাৰেক্ট হ'ব, ৰাইট। সো এইটো আমাৰ আৰু বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন আছে। ওকে, সো আমি আৰু এটা ভিডিঅ' আমি আলোচনা কৰিম, আৰু 40টা কুৱেশ্যন আমি আলোচনা কৰিম নেক্সট ভিডিঅ' ক্লাছটোত। অহাকালি সেইটো মই দিনত ভাগত আপলোড কৰিম। চ' এতিয়ালৈকে এই 60টা কুৱেশ্যন আলোচনা কৰিলোঁ। বাকী কাৰোবাৰ যদি কিবা ডাউটছ থাকে কাইণ্ডলি কমেণ্ট কৰিব পাৰে। এতিয়াতো এণ্ড মোমেণ্টত কি কৰিব, বাট আপোনালোকে ভিডিঅ'টো সকলোৱে চাব প্ৰথমৰ পৰা শেষলৈকে, আৰু অহাকালিৰ ভিডিঅ'টোলৈকে আপোনালোকে অপেক্ষা কৰিব, আৰু আপোনালোকে কমেণ্ট কৰিব আপোনালোকক যদি ভিডিঅ'টো লাগে, যদি ডিটেইল সলিউশ্যনো লাগে তেতিয়াও আপোনালোকে কমেণ্ট কৰিব। থেংক ইউ ছ' মাছ। লগ পাম নেক্সট আমাৰ যি 40টা কুৱেশ্যন ৰখি গৈছে সেই 40টা কুৱেশ্যনত আলোচনা কৰিম। আৰু আমি পাৰিলে সকলোৱে যিসকলে এপেক্স বেংকৰ এক্সাম দিব যাব সকলোৱে কাইণ্ডলি কমেণ্টত যি কেনেকুৱা ধৰণৰ কুৱেশ্যন আহে আপোনালোকে কুৱেশ্যনবিলাক কাইণ্ডলি ক'ব, জনাব। টেলিগ্ৰাম চেনেল জইন কৰিব, তাতে কাইণ্ডলি ক'ব পাৰে। অ'কে, চ' আমি এনালাইজো কৰিম। অ'কে, বহুত ষ্টুডেণ্টে দিব, আটাইবোৰৰ পৰা মই কালেক্ট কৰিম কুৱেশ্যন। চ' আপোনালোকেও কাইণ্ডলি যদি পাৰে আপোনালোকে কুৱেশ্যনকেইটা দিব পাৰে কমেণ্ট ছেকশ্যনত। থেংক ইউ ছ' মাছ।